সৰু সজাইত নৰ্থ ইষ্ট ইণ্ডিয়ান কাৰাটে চেম্পিয়নশ্বিপ প্ৰায় 600 কেৰাটেকাৰ অংশগ্ৰহণ অসম ৰাজ্যিক কেৰাটে সন্থাৰ সহযোগ সৰু সজাইৰ কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ ইনড'ৰ ষ্টেডিয়ামত দেওবাৰে অনুষ্ঠিত হ'ল অষ্টম সংখ্যক নৰ্থ ইষ্ট ইণ্ডিয়ান কাৰাটে চেম্পিয়নশ্বিপ নৰ্থ ইষ্ট ৰাজ্যিক কাৰাটে ফেডাৰেশ্যন অৱ ইণ্ডিয়াৰ উদ্যোগত অসম ৰাজ্যিক কাৰাটে সন্থাই SLC-ৰ সহযোগত অনুষ্ঠিত কৰা প্ৰতিযোগিতাখনত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় 600 গৰাকী খেলুৱৈ অৱতীৰ্ণ হ'ল শ্ৰেষ্ঠত্বৰ যুঁজত প্ৰতিযোগিতাত অসমৰ উপৰি মেঘালয় অৰুণাচল প্ৰদেশ মিজোৰাম ত্ৰিপুৰা মণিপুৰৰ পৰা অহা খেলুৱৈৰ সমাৱেশ ঘটিল সৰু সজাই কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ ইনড'ৰ ষ্টেডিয়ামত ছাব জুনিয়ৰ জুনিয়ৰ কেডেট ছিনিয়ৰকে ধৰি সকলো শাখাতে কুমিতে আৰু কাটাৰ মুঠ 82টা ইভেণ্ট অনুষ্ঠিত হ'ল এই প্ৰতিযোগিতাত এই বৃহৎ প্ৰতিযোগিতাত উপস্থিত থাকিল অসম ৰাজ্যিক কাৰাটে সন্থাৰ সভাপতি দিগন্ত কলিতা সম্পাদক আদৰ্শ চৌধাৰী জিলা ক্ৰীড়া বিষয়া ধ্ৰুৱজ্যোতি ডেকা আদি বিশিষ্ট ব্যক্তিসকল খেলুৱৈসকলক বঁটা প্ৰদান কৰি উৎসাহিত কৰিলে সন্থাৰ সভাপতি দিগন্ত কলিতাকে ধৰি আমন্ত্ৰিত অতিথিসকলে পদক জয় কৰি খেলুৱৈসকলৰ মুখত বিৰিঙিল বিজয়ৰ হাঁহি উল্লেখ্য যে এই টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰিলে সমাগত এছিয়ান গেমছৰ বাবে ভাৰতীয় দলত স্থান লাভ কৰা উত্তৰ পূৰ্বাঞ্চলৰ কেইবাগৰাকীও কাৰাটেকাই যাৰ ফলত প্ৰতিযোগিতাখন হৈ উঠিল অধিক ৰোমাঞ্চিত ক্ৰীড়া অনুৰাগীৰ আশা উত্তৰ পূৰ্বাঞ্চলৰ কেয়াৰটেকাৰ এই বিজয়মুখী যাত্ৰা হওক অন্তহীন আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াংগনতো পদক লাভেৰে ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনক অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ উদিত প্ৰতিভাই নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ